ডিফুত চাঞ্চল্যকৰ হত্যাকাণ্ড হোৱা পাতিতে অচিনাক্ত দুৰ্বৃত্তৰ গুলিয়াই হত্যা কৰিলে এগৰাকী যুৱতীক নিশা সিন্ধি সান্দি ঘৰৰ ভিতৰত প্ৰৱেশ কৰে দুৰ্বৃত্তৰ দলটোৱে দুই ভগ্নীৰ সৈতে বাস কৰিছিল নিহত 23 বছৰীয়া যুৱতীগৰাকীয়ে ডিফুৰ 12 নম্বৰ ৱাৰ্ডৰ আৰ্লং লাংচত এই ঘটনা চাৰি গুৰুত্বপূৰ্ণ দপ্তৰ পূৰ্বৰ কেবিনেট মন্ত্ৰীকে অৰ্পণ কৰি 71 মন্ত্ৰীৰ দপ্তৰ বিতৰণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিজেপিৰ চাৰি প্ৰাক্তন মুখ্যমন্ত্ৰীকো দিলে গুৰুদায়িত্ব বিজেপিৰ সভাপতি জে পি নাড্ডাক অৰ্পণ কৰিলে স্বাস্থ্য আৰু পৰিয়াল পৰিকল্পনা দপ্তৰ ধৰ্মেন্দ্ৰ প্ৰধানক মানৱ সম্পদ উন্নয়ন দপ্তৰ আৰু শিৱৰাজ সিং চৌহানক কৃষি দপ্তৰ অৰ্পণ আয়ুষ মন্ত্ৰণালয় কৰ্তন কৰি পুনৰ বন্দৰ আৰু জল পৰিবহণৰ দপ্তৰ দিলে সৰ্বানন্দ সোণোৱালক অসমৰ নতুন মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাক বৈদেশিক পৰিক্ৰমাৰ ৰাজ্যমন্ত্ৰীৰ দায়িত্ব অৰুণাচলৰ কিৰেণ ৰিজিজুৰ পূৰ্বৰ দপ্তৰ কৰ্তন কৰি প্ৰধানমন্ত্ৰীয়ে প্ৰদান কৰিলে সংসদীয় পৰিক্ৰমা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত চহৰ আৰু গ্ৰামাঞ্চলৰ অতিৰিক্ত 3 কোটি লোকক প্ৰদান কৰিব চৰকাৰী ঘৰ কাৰ্যালয়ৰ প্ৰথম দিনাই কৃষক কল্যাণৰ ফাইলত চহী প্ৰধানমন্ত্ৰীৰ 9 কোটি 30 লাখ কৃষকলৈ মুকলি কৰি দিলে 20,000 কোটি টকা মহানগৰীত শক্তি বিভাগৰ মৰণফাণ্ডত পৰি প্ৰাণ গ'ল এজন স্কুটি আৰোহীৰ কাহিলীপৰা স্কুটিসহ আৰক্ষীৰ ওপৰত বাগৰি পৰিল বিদ্যুৎ পৰিবাহী তাঁৰৰ খুঁটা ম্যাদ উকলা বিদ্যুতৰ খুঁটা বাগৰি জিতু হাজৰিকাৰ অকাল মৃত্যু শক্তি বিভাগৰ গাফিলতিত স্থানীয় ৰাইজৰ ক্ষোভ ৰাজ্যত নিতৌ বৃদ্ধি পাইছে খাদ্য সামগ্ৰীৰ দাম নিৰ্বাচন শেষ হোৱাৰ পাছতে বজাৰত অস্বাভাৱিক মূল্য বৃদ্ধি ৰাজ্যৰ সৰ্বত্ৰে পাচলি বজাৰত অত্যধিক মূল্য ভৰিবলগীয়া হৈছে গ্ৰাহকে নীৰৱ চৰকাৰৰ কৃষি বিপণন পৰিষদ যোগান বিভাগ নিৰ্বাচনী ব্যস্ততাৰ পাছত পুনৰ সক্ৰিয় মুখ্যমন্ত্ৰী কামৰূপৰ মাৰভিটাত হল হ'বলগীয়া IIM নিৰ্মাণস্থলী পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীয়ে আজাৰাৰ ৰাজধৰ বৰা হাইস্কুলৰ নতুন ভৱনৰ লগতে জালুকবাৰীৰ হজ ভৱনৰ নিৰ্মাণ কাৰ্য পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীয়ে ছত্তীশগড়ৰ বালোদা বজাৰ নিজ জিলাত ভয়ংকৰ সংঘৰ্ষত ধৰ্মীয় অনুষ্ঠান উচ্ছেদ কৰিবলৈ যোৱা চৰকাৰী বাহিনীৰ ওপৰত উন্মাদ জনতাৰ আক্ৰমণ ক্ষুব্ধ জনতাই ভস্মীভূত কৰিলে চৰকাৰী বিষয়াৰ বাহন আৰু কাৰ্যালয় ঘটনা সন্দৰ্ভত 3 জনক গ্ৰেপ্তাৰ হিংসাত্মক ঘটনাৰ ন্যায়িক তদন্তৰ নিৰ্দেশ ছত্তীশগড় গৃহমন্ত্ৰীৰ অভিযুক্তৰ বিৰুদ্ধে কঠোৰ হ'বলৈ নিৰ্দেশ মুখ্যমন্ত্ৰী বিষ্ণুদেও চাইৰ মায়ানগৰী মুম্বাইত অসমৰ অভিনেত্ৰীৰ ৰহস্যজনক মৃত্যু মুম্বাইৰ আশীবাৰাৰ ফ্লেটত ৰহস্যজনক অৱস্থাত উদ্ধাৰ অভিনেত্ৰী প্ৰাক্তন এয়াৰ হোষ্টেজ মালবিকা দাসৰ মৃতদেহ অভিনেত্ৰীগৰাকীক পৰিকল্পিতভাৱে হত্যা কৰাৰ সন্দেহ AIUDFত মুখ্যম আঘাত দলৰ সকলো বিষয়বাব ত্যাগ কৰিলে মানকাচৰা বিধায়ক আমিনুল ইছলামে লোকসভা নিৰ্বাচনত AIUDFৰ শোচনীয় ব্যৰ্থতাৰ বাবে আমিনুল ইছলামৰ পদত্যাগৰ সিদ্ধান্ত দলৰ সাধাৰণ সম্পাদক আৰু প্ৰধান মুখপাত্ৰ আছিল বিধায়ক আমিনুল ইছলাম